powered by SBI. Gift partner Nandini Jewelers. Shri Krishna Rakh Mohotsavole Majot Mathu Ketaman Din Baki, Tezpur Hoikia Suburito Ebar Onusita Hobo Sono Hoinkok Rakhmo Onustan. Borjor Aru Teleri Gao Raije Billy Onusito Koribulose Rakhlila, Eupoleke Azipua Hong Kong Gayon Bayon Uruli Aru Horinamor Mazere, Anustani Pope Stapon Korahoi Rakh Onustanor Laikuta. Radha Krishna Aru Gupinitot Ukol Makol Hoipore Teleria Bakori. আৰু সেই দৃশ্য ইতিমধ্যে দৰ্শকসকলে দেখিছে যেতো ৰাস মহোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু তাৰ প্ৰাক মুহূৰ্তত তেজপুৰৰ হৈকে সুবুৰিটো এবাৰ অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে সৌন্ন সংখ্যক ৰাস মহোৎসৱ আৰু বৰঝৰ আৰু তেলেৰি গাঁৱৰ ৰাইজে মিলি অনুষ্ঠিত কৰিছে এই ৰাসলীলা আৰু এই উপলক্ষে আজি পুৱা শংখ গায়ন বায়ন উৰুলি আৰু হৰি নামৰ মাজেৰে আনুষ্ঠানিকভাৱে স্থাপন কৰা হয় ৰাস মহোৎসৱৰ লাইকুতা আৰু এই সন্দৰ্ভত চাওঁ হওক তেজপুৰৰ ব্যুৰো ৰূপজ্যোতি গোস্বামীৰ এক প্ৰতিবেদন আহা পক্ষী আহা বাৰু বিন্দা বনে যাওঁ হয় অসমৰ এতিয়া প্ৰতিখন গাঁও নগৰ বিন্দাবনলৈ ৰূপান্তৰিত হৈছে কাৰণ এয়া এতিয়া ৰাসত্তৰ আৰু মই বৰ্তমান উপস্থিত আছো তেজপুৰৰ বৰজাৰ গাঁও তেলিয়া গাঁও ও শইকীয়া চুবুৰী ৰাস উৎসৱ সমিতিৰ মাজত আৰু চৌৰন্ন সংখ্যক ৰাস উৎসৱৰ শইকীয়া চুবুৰী বজাৰ গাঁও ও তেলিয়া গাঁও ৰাস উৎসৱ সমিতিৰ চৌৰন্ন সংখ্যক ৰাস উদযাপন লাইখুটি স্থাপন কৰা হৈছে আৰু এতিয়া সকলো ব্যস্ত অখৰাত মই পোনে পোনে যে যাব বৰজাৰ গাঁও তেলিয়া গাঁও ও শইকীয়া চুবুৰী ৰাস উৎসৱ সমিতিৰ চৌৰাৱন্ন সংখ্যক ৰাস উৎসৱৰ লাইক স্থাপন কৰা হৈছে শংখ উৰুলি ধ্বনিৰ মাজত লাইক স্থাপন কৰি এতিয়া সকলোৱে এনেদৰে আনন্দ পুতলা পূজা অখৰা কৰা দেখি Yeah.
আজি আপনি লাই খুঁটা স্থাপন করলে কি কব? হয় মই সমূহ রাইজবাসীক আৰু সমূহ গাঁৱৰ আমাৰ গাঁৱৰ আৰু চাৰিটা চুবুৰী সমূহ দশক আৰু আঞ্চলিক সদস্য আমবৃন্দ সকলকে সেৱা জনাই আমাৰ ৰাখো সুকলমে যাতে পাৰ কৰি দিয়ে এই আপোনালোকৰ স্বৰ্ণ প্ৰভুৰ ওচৰত প্ৰাৰ্থনা। কোন তারিখে অনুষ্ঠিত হব? আমার 11 নভেম্বর আর 12 নভেম্বর দুদিনের কার্যসূচী আমি আমার রাখ উদযাপন করিম। কক্যা সবরী বজার ও তেলিয়ার রাখ উদযাপন সমিতির তরফা আমি সমূহ রাইজর উপস্থিতি তথা সহায় সহযোগিতা একান্তভাবে আমি কামনা করছো। ধন্যবাদ। নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখুৱাবলৈ কৃষ্ণ দৈত্য